অহা নিশ্চিতভাৱে আজি গৰু বিহু আৰু গৰু বিহুৰ দিনাখন ক্ষেত্ৰী ডিমৰীয়া যি আছিলে অঞ্চল ক্ষেত্ৰীত যি আছে ক্ষেত্ৰীৰ বাঁহতলা অঞ্চলত এক বিশেষ কাৰ্যসূচী তিৱা জনগোষ্ঠীৰ যি গৰু বিহু কেনেধৰণে পালন কৰে দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে তেওঁলোকে যি আচলতে গৰুক যি নোৱা ধোৱা পৰ্ব সেই পৰ্ব তেওঁলোকে ইতিমধ্যে সমাপন কৰিছে আৰু তেওঁলোকে এনেদৰে এতিয়া আহি যি নৃত্য গীত সেই নৃত্য গীতেৰে পূজা অৰ্চনা তেওঁলোকে কৰিব আৰু এটা কথা ক'ব লাগিব যে যি জনগোষ্ঠী তিৱা জনগোষ্ঠী যি আছে সেই জনগোষ্ঠীয়ে ইয়াত কেনেধৰণে গৰুক গা ধুৱায় বা কেনে পৰম্পৰা তেওঁলোকে আচলতে গৰু ধোৱাৰ দিনাখন পালন কৰি আহিছে এইখিনি তেওঁলোকে প্ৰতি বছৰে এনেদৰে পালন কৰি আহিছে আৰু মোৰ লগত ইয়াত আপোনালোকে সেই দৃশ্য ভিডিঅ' জাৰ্নেলিষ্টক মই দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে ইয়াত চাওক তিৱা জনগোষ্ঠীৰ যি লোক তেওঁলোকে এনেধৰণে যি আচলতে গৰু ধোৱা যি পৰ্ব সেই পৰ্ব সমাপন কৰি তেওঁলোকে নৃত্য গীতেৰে এনেকৈ নিজে ওলাই আহিছে পূজা অৰ্চনা দিবলৈ মোৰ লগত ইয়াৰে এজন লোক আছে তেওঁৰ পৰা মই কিছু কথা জানিবলৈ চেষ্টা কৰিম যে আজি যি এই যি অনুষ্ঠান এই অনুষ্ঠানত আপোনালোকে যি ভাগ ল'লে তিৱা জনগোষ্ঠীৰ যি গৰু ধোৱা যি আচলতে পৰ্ব সেই পৰ্ব বিশেষ পৰ্ব আমি যদি চাই ব্যতিক্ৰম কি ক'ব বিচাৰে ব্যতিক্ৰম আজি আমি ৰাতিপুৱা আহিলোঁ তেওঁলোকৰ নিমন্ত্ৰণ ক্ৰমে আৰু আহি পেলাই আমি দেখিলোঁ গৰু ধোৱাৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ এটা আছুতীয়াকৈ এটা বেলেগ ধৰণৰ পূজা পৰ্বণো হয় তাতো আমি ভাগ ল'লোঁ আৰু তেওঁলোকৰ কেইবাটাও বিষয় ইয়াত আমাৰ আজি চাবলগীয়া বা জড়িত হ'বলগীয়া কেইবাটাও বিষয় আছে আমি তেওঁলোকৰ এটা ইয়াতে মন্দিৰ আছে তালৈ আমি এতিয়া গৈ আছোঁ মন্দিৰটো পৰিদৰ্শন কৰিম আৰু মন্দিৰৰ উন্নয়নৰ কাৰণে আমাৰ চৰকাৰৰ লগত যদি কিবা আবেদন কৰিব লগা হয় সেইখিনিত আমি তেওঁলোকক সম্পূৰ্ণ ধৰণে কি ক'ম আপোনাক সম্পূৰ্ণ ধৰণে আমি তেওঁলোকক ছাপোৰ্ট কৰিম হয় বাইদেউ এগৰাকী আছে মই তেখেতৰ পৰা কিছু কথা জানিবৰ চেষ্টা কৰিম এই যি তিৱা জনগোষ্ঠী আৰু তিৱা জনগোষ্ঠীৰ যি আচলতে গৰু বিহু সেই আজি সম্পূৰ্ণ ব্যতিক্ৰমী ৰূপত পালন কৰা দেখা পোৱা গৈছে আপোনালোকে আহি গুৱাহাটীৰ পৰা আহি এটা যি অনুষ্ঠানত ভাগ লৈছে কি ক'ব বিচাৰে এই ক্ষেত্ৰত মই এটা ছ'চাইটিৰ পৰা আহিছোঁ ইয়াতে খুব ভাল লাগিলে দেখি ব্যতিক্ৰমী ৰূপে তেওঁলোকে পালন কৰে এই গাঁওখনলৈ অহাৰ আৰু এটা উদ্দেশ্য হ'ল মোৰ কি ইয়াতে গ্ৰাম্য কুটিৰ শিল্প যিটো তাঁতশাল সেইটো খুব সুন্দৰকৈ মহিলাসকলে চলাই